সোমাব পাৰোনে? তোমাৰ সমস্যা? সমস্যা মানে ছাৰ মোৰ বৰকৈ পাতল পাইখানা হৈছে। পাতল মানে কিমান পাতল? পাতল মানে ছাৰ বহুতেই পাতল দিয়ক। তথাপিও কিমান পাতল? ভালকৈ বুজাই কোৱা। ছাৰ ইমান পাতল ভাবি লওক আপুনি ৰাতিপুৱা অতি গিলাচত লৈ কুলু কুলু কৰিব পাৰিব। তেন্তে মই মেডিচিনখিনি দিছোঁ, তুমি এসপ্তাহ পিছত খাই পেলাই আহিবা মোৰ ওচৰত আকৌ এবাৰ। বাৰু তোমাৰ পায়খানা ঠিক হ'ল নে? অ' ছাৰ আপোনাৰ ঔষধে মোৰ পায়খানা পূৰা টনটনীয়া কৰি দিছে। টনটনীয়া মানে কিমান টনটনীয়া? ছাৰ বহুতেই টনটনীয়া। বহুতেই টনটনীয়া মানে? ভালকৈ বুজাই নোকোৱা কেলে? এইটো ভালকৈ বুজাই ক'ব লাগে ছাৰ। এইবাৰতো আপুনি দাঁতেদি আধা ঘণ্টা এটি চুবে থাকিলেও ভাঙবে নোৱাৰিব। আচ্ছা তেন্তে আপোনাৰ আৰু কিবা সমস্যা? আমি দুখীয়া মানুহ আৰু বাঁহৰে পায়খানা। আগত দেখি পৰ্দা এখন আছে, দৰ্জা ঠাই আৰু পিছমুখে টিং এখন আছে, তলত গাহৰি ৰখি থাকে। তেন্তে তোমাৰ আৰু কিবা সমস্যা? ছাৰ মোৰ মানে অলপ দেহাটো অলপ ভাল কৰিবলৈ মন গৈছে, মানে ছাৰ অলপ স্বাস্থ্যৱান হ'বলৈ মন গৈছে। কি কৰিব লাগিবনে ছাৰ তাৰ বাবে? তাৰ বাবে তাৰ বাবে আৰু তোমালোকৰ দৰে ল'ৰা ছোৱালী আৰু কি কৰিব পাৰিবা? বেছি খুব খেলিবা? স্যার খেলা তো তোমা বহুতেই খেলো। আচ্ছা তো তুমি কি খেল খেলা আর কিমান সময় খেলা? স্যার এটো মই পাবজি জি খেলিছিল, কিন্তু এটো ব্যান হওয়ার পিছত ফ্রি ফায়ার খেলা কৰিছো। তো হাতি স্যার ইয়াতো মই দিনটো আধা সময়তকে বেছি খেলিয়ে থাকো। শুন স্যার দিনটো আধা সময় পার হয়ে গুছি যায়, মোৰ মোবাইলৰ ব্যাটারি খতম নহলৈকে মই খেলি থাকো। তেন্তে আপোনাৰ আৰু কিবা সমস্যা? হ্যাঁ আৰু সমস্যা নথকা নহয় স্যার, মই মানে ভাত খোৱাৰ সময়ত মুখখন মেলা যায় আৰু টোপনি আহিলে চকুটো মোজা যায়। এইটোৰ কাৰণে কি কৰিব লাগিব ন? এইটোৰ বাবে আপোনাক মই এটা ঔষধ দিম। আপুনি ৰাতি টোপনি অহাৰ আধা ঘণ্টা পিছত এক ড্ৰপ খাই ল'ব আৰু ৰাতিপুৱা আপুনি সাৰ পোৱাৰ আধা ঘণ্টা আগত এক ড্ৰপ খাই ল'ব। আপোনাৰ আৰু কিবা সমস্যা আছে? ছাৰ আজিকালি মই মোৰ এই বাওঁফালৰ চকুটোৰে অলপ কমকৈ দেখা পাইছোঁ। নাই নাই সেইটো বয়সৰ কাৰণে হৈ যায় অলপ। কিন্তু মোৰতো দুটা চকুৰে বয়স একেই ছাৰ, এটা চকুৰে অকল পাৱাৰ কিয় কমিলে? দুটা চকুৰে কমিব লাগিছিল।